বৰহমপুৰত অসম উৎসৱৰ বিশাল আয়োজন। ঢোল পেপাৰ মাতেৰে ৰজন জনাইছে বৰহমপুৰৰ ৰাজহুৱা খেলপথাৰ। চৌব্বিশ মাৰ্চৰ পৰাই আৰম্ভ হৈছে বিহুৰ আখৰা। অসমীয়াৰ বাপতিসাহন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ঢোল পেঁপা গগনাৰ মৌ মিঠা মাতত অসমীয়া জাতি বিহু বলীয়া হোৱাৰ সময় সমাগত। বৰহমপুৰত বিহুৰ আগতীয়া প্ৰস্তুতিৰ অনন্য এক পৰিৱেশে বিৰাজ কৰিছে। সমন্বয়ৰ বাৰ্তাবাহক ঐতিহ্যমণ্ডিত বৰহমপুৰত অসম উৎসৱৰ উদ্যোক্তাসকলে ৰঙালী বিহু উদযাপনৰ বাবে ব্যাপক প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। নাচনি ঢুলীয়া উদ্যোক্তা সকলো ব্যস্ত বিহুৰ আখৰাত। এয়া চৌব্বিশ তাৰিখৰ পৰা চলি আছে, মই তেতিয়াৰ পৰাই অংশগ্ৰহণ কৰি আছো। নাই, মই 2019 বৰ্ষৰ পৰাই ইয়াৰ জাগৰণৰ লগত জড়িত হৈ আছো। মই ভাবোঁ ইয়াত প্ৰশিক্ষণ লাভ কৰি মই বহুখিনি শিকিবলৈ পাইছোঁ আৰু বহুখিনি মঞ্চত মোৰ নৃত্য প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছোঁ। ইয়াতে তেওঁলোকে প্ৰশিক্ষণ লাভ কৰি বহুখিনি শিকিবলৈ পাইছে আৰু তেওঁলোকেও বেলেগ বেলেগ মঞ্চত প্ৰদৰ্শন কৰিব পাৰিছে। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ লোকেই বিগত বৰ্ষসমূহৰ দৰে এইবাৰো বৰহমপুৰৰ ৰাজহুৱা খেলপথাৰৰ বাকৰিত অসম উৎসৱৰ বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰঙালীক আদৰিব। যোৱা 24 মাৰ্চৰ পৰাই আৰম্ভ হৈছে বিহুৰ আখৰা, বিহুৰ কৰ্মশালা। আমাৰ ইয়াতে যোৱা 24 তাৰিখৰ পৰা আছে আমাৰ বিহু নাচ ঢোল বাদনৰ কৰ্মশালা হৈ আছে। তাত এতিয়ালৈকে বৰ্তমানলৈকে 570 গৰাকী নাচনী আৰু ঢুলীয়া ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। প্ৰশিক্ষণ প্ৰদানত আমাৰ ইয়াৰে নাৰায়ণ বৰা হাইকন বুলি সকলোৱে জানে, তেখেতে ঢোল বাদনৰ প্ৰশিক্ষণ প্ৰদান কৰি আছে আৰু পাপ্তিলিকা কলিতাই আমাৰ বিহু নাচৰ প্ৰশিক্ষণ প্ৰদান কৰি আছে। যোৱাবাৰ আমাৰ তুলনাত এবাৰ অকণমান বেছি হৈছে আমাৰ যিসকলে ইয়াত নাচনী আৰু ঢুলীয়া আহিছে। যোৱাবাৰ আমাৰ 530 গৰাকী আছিলে, এবাৰ আমাৰ 570 হৈছে। গতিকে ৰাইজৰ বিপুল আমি সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছোঁ আৰু ইয়াতে আমাৰ বৃহত্তৰ বহমপুৰ অঞ্চলৰ লগতেই বৰবাৰী, বামুনী, ননৈ, কঠীয়াতলী, চামগুৰি, পুৰণিকটা মাদি অঞ্চলৰ ছোৱালী আৰু ল'ৰাসকল আহি ইয়াত প্ৰশিক্ষণ লৈছেহি। এটা ভাল লগা কথা যে আমাৰ ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰা 50ৰো অধিক নাচনীয়ে যোৱাবাৰ যি আমাৰ মুখ্যমন্ত্ৰী মহোদয় চৰকাৰৰ যি সৰু সজাইত অনুষ্ঠান কৰিছিলে তাত অংশগ্ৰহণ কৰিছিলে আৰু আমাৰ ইয়াৰ পৰাই তেওঁলোকে অংশগ্ৰহণ কৰিছিলে আৰু এইবাৰো যথেষ্ট সঁহাৰি আমি লাভ কৰিছোঁ। এইবাৰ 500+ বিভিন্ন বয়সৰ নাচনী আৰু 150+ ঢুলীয়াৰ অংশগ্ৰহণ বিহুৰ আখৰাত। বৃহত্তৰ বৰহমপুৰ ৰঙালী বিহু উৎসৱ উদযাপন সমিতিৰ ব্যৱস্থাপনাত অহা 15, 16, 17 এপ্ৰিলৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অসম উৎসৱৰ আয়োজন কৰা হৈছে। উল্লেখযোগ্য যে যোৱা 2022 বৰ্ষত স্বাধীন প্ৰতিদিন গোষ্ঠীৰ ফালৰ পৰা ৰাজ্যৰ ভিতৰতে দ্বিতীয় শ্ৰেষ্ঠ বিহু সন্মিলনৰ পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিল বৰহমপুৰৰ অসম উৎসৱে। উদ্যোক্তা মণ্ডলীয়ে অসম উৎসৱৰ সমূহ কাৰ্যসূচীত বিহুবলীয়া ৰাইজৰ সহায় সহযোগিতা তথা দিহা পৰামৰ্শৰ আহ্বান জনাইছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ বৰহমপুৰ।